বোকাঘাট ব্লক কংগ্ৰেছৰ কাৰ্যালয়ৰ নিমাওমা পৰিৱেশ। এটা প্ৰকাণ্ড তলা ওলোমাই দিয়া হ'ল কাৰ্যালয়টোৰ মূল প্ৰৱেশদ্বাৰত। ক্ষোভিত কংগ্ৰেছ কৰ্মীয়ে আনকি কাৰ্যালয়ৰ আচবাব পত্ৰ লণ্ডভণ্ড কৰে। স্বাধীনতাৰ পাছত প্ৰথমবাৰৰ বাবে কংগ্ৰেছ দলে বোকাঘাট সমষ্টিৰ প্ৰাৰ্থিত্ব প্ৰদান নকৰিলে, যাৰ বাবে ক্ষুব্ধ কংগ্ৰেছ নেতা কৰ্মীয়ে তলা লগাই দিয়ে বোকাঘাট ব্লক কংগ্ৰেছৰ এই কাৰ্যালয়টোত। আৰু অধিক জনাব আমাৰ সাংবাদিক ৰঞ্জিত ৰজকে। হয়, এই মুহূৰ্তত মই আছোঁ বোকাঘাটস্থিত বোকাঘাট ব্লক কংগ্ৰেছৰ কাৰ্যালয়ৰ সন্মুখত। আৰু ইতিমধ্যে বোকাঘাট সমষ্টিত মনোনয়ন পত্ৰ দাখিলৰ সময়সীমা উকলিল আৰু প্ৰাৰ্থিত্ব প্ৰদান নকৰিলে বোকাঘাট সমষ্টিত, যাৰ বাবে ক্ষুব্ধ কংগ্ৰেছ সমৰ্থকসকলে এই কাৰ্যালয়টোৰ মূল প্ৰৱেশদ্বাৰত তলা ওলমাই দিলে। দেখুৱাইছোঁ, এয়া হৈছে যি সময়ত আছিলে নিৰ্বাচনৰ পূৰ্বে এই কাৰ্যালয়টো আছিলে সমৰ্থকৰ আনন্দ উল্লাসত চঞ্চল হৈ থাকে। সেই সময়ত দেখা গৈছে সম্পূৰ্ণ এক নিমাওমাও পৰিৱেশ। তলা ওলমাই দিছে ক্ষুব্ধ যিসকল সমৰ্থক, সেই সমৰ্থকসকলে মূল প্ৰৱেশদ্বাৰত তলা ওলমাই তেওঁলোকে আচলতে ক্ষোভ প্ৰকাশ কৰিছে। এইটো হৈছে বোকাঘাটস্থিত ব্লক কংগ্ৰেছৰ কাৰ্যালয়, আৰু মাত্ৰ দুজন কংগ্ৰেছ কৰ্মী আছে এই কাৰ্যালয়টোৰ সন্মুখত, আৰু তেওঁলোকে যথেষ্ট ক্ষোভিত হৈ পৰিছে যিহেতু ছগৰাকী প্ৰাৰ্থিত্বৰ দাবীদাৰ আছিলে কিন্তু কংগ্ৰেছ দলে এগৰাকীকো প্ৰাৰ্থী প্ৰদান নকৰিলে, প্ৰাৰ্থিত্বই ঘোষণা নকৰিলে, গণমৰ্চাৰ প্ৰাৰ্থীক সমৰ্থন জনালে কংগ্ৰেছে, যাৰ বাবে এতিয়া আচলতে ক্ষুব্ধ হৈ পৰিছে এইসকল পুৰণি কংগ্ৰেছীয়ে। আৰু মোৰ লগত আছে গোলাঘাট জিলা কংগ্ৰেছৰ সংখ্যালঘু পৰিষদৰ অধ্যক্ষ আছে, তেওঁৰ পৰা জানিব বিচাৰিম কি ক'ব এই মুহূৰ্তত আপোনালোকৰ কিমান আশা কৰিছিলে। হয়, আমি আজি বহুত দুৰ্ভাগ্য বুলিয়ে ক'ব লাগিব, গতিকে দলৰ হকে আমি ইমানখিনি কাম আগবঢ়াইছিলোঁ, গতিকে বিগত বছৰত আমি এনেকুৱা এটা কাম কৰা নাই যিটোত আমাক হাই কামাণ্ডে ক'ব নোৱাৰে যে বোকাঘাট সমষ্টিটোত আমি এনেকুৱা এটা পৰ্যায়লৈ লৈ গৈছিলোঁ যে আমাক কোনো সময়ত আঙুলিয়াবও নোৱাৰে যে আমি এটা কাম স্থিতি লোৱা নাই। হাই কামাণ্ডৰ প্ৰতিটো সিদ্ধান্ত আমি মানি লৈছিলোঁ আৰু প্ৰতিটো ইনষ্ট্ৰাকশ্যন মতে কাম কৰিছিলোঁ। আজি যোৱা মাহলৈকে আমাৰ বুথ কমিটিৰ পৰা হওক, যিমানখিনি আমাৰ মণ্ডল কমিটি হওক, যিমানখিনি কাম আছিলে গোটেইখিনি কৰি অলৰেডি শেষ কৰিলোঁ। ছজনকৈ প্ৰাৰ্থিত্ব প্ৰত্যাশী আছিলে, তেওঁৰ ভিতৰত যিকোনো এজনক দিয়া হ'লেও আমি আশা 100% আমি নিশ্চিত আছিলোঁ যে এবাৰ বোকাঘাট সমষ্টিটো আমি নিজৰ দখললৈ আনিব পাৰিম, কিন্তু ওপৰত হাইকমাণ্ডে কি কথা ভাবিলে নাজানো, বোলে গণমৰ্চাক অজিত ভূঞা ছাৰৰ দলক আমাৰ ছিটটো দিবলৈ কাৰণে ক'লে, কংগ্ৰেছৰ প্ৰাৰ্থী একো নকৰিলে, আৰু আজি এতিয়ালৈকে আমাৰ একো হাইকমাণ্ডৰ ফালৰ পৰা অহা নাই যে আমি অজিত ভূঞা ছাৰৰ দলটোক ছাপৰ্ট কৰিম নে নকৰিম। সেইকাৰণে আমাৰ কংগ্ৰেছৰ যোনখিনি মানুহ আছিলে এতিয়ালৈ শুনিছোঁ চব চেদেলি বেদেলি হৈ গৈছে, গতিকে আগন্তুক দিনত বহুত বেয়া পৰিস্থিতিৰ সন্মুখীন হ'বলগীয়া হ'ব হয়তো। গতিকে এতিয়াতো দেখিছোঁ, এতিয়া আমি আহিছোঁ অফিচত তলা মাৰি থোৱা আছে, গতিকে এতিয়া কাক কি ক'ম মানে নিজৰ কোনো ভাষা নাই। গতিকে এই সময়টোত আমাৰ নিজৰ মনত থকা আৱেগখিনি আমি কাক ক'ম কাক নক'ম, কাকো ফোন কৰিলেও ফোনৰ একো ৰেছপন্স নাপাওঁ, গতিকে এজন দলীয় সাধাৰণ কৰ্মী হিচাপে আজি বহুত দুৰ্ভাগ্য বুলি ভাবিছোঁ। আমাৰ সুবিধ হৈ পৰিছে, এতিয়া পৰৱৰ্তী পদক্ষেপ কি হ'ব আপোনাৰ লগতে আপোনাৰ কংগ্ৰেছ কৰ্মীসকলৰ? পৰৱৰ্তী পদক্ষেপ ল'বলৈ এতিয়া আমাক একোতো ওপৰৰ পৰা কোৱা নাই, গতিকে কি আজিৰ দিনটোৰ ভিতৰত কি সিদ্ধান্ত দিয়ে বা আমাকতো ক'ব হ'ব, হয়তো ক'ব পাৰে গণশক্তিক ছাপৰ্ট কৰক নকৰক, যদি কিবা এটা চাৰ্কুলাৰটো আজি ওলাব, যদি যি ওলায় তাকে আমি মানি ল'ব লাগিব, উপায়টো নাই। আমি সাধাৰণ দলীয় কৰ্মী হিচাপে আমি যি ইনষ্ট্ৰাকশ্যন দিয়ে তাক মানি ল'ব লাগিব। আৰু আপুনি কংগ্ৰেছ কি ক'ব এই অফিচটো, এই যিটো অফিচ ৰঞ্জিত ৰজক আপোনাক ধন্যবাদ জনাইছো।